আজি খেলখন বহুত ভাল লাগিব মানে সবে আহিছে আমাৰ মানে 10 বাকি মানে আমাৰ মাঠৰ পৰিকিতা এই Visit. Hi, Korea. Start the goal. Yeah, here see. কোলিটো বেছি পৰিছে সেখানে অলপ ভিডিওটো অলপ কাৰামুকা হৈছে এয়া চাব পাৰে সকলো প্লেয়াৰ আহি আছে বৰ্তমান এতিয়ালৈ এয়া উপস্থিত হৈছে সকলো প্লেয়াৰ খগুৱা চাইলি উপস্থিত হৈছে প্লেয়াৰ সকলো হাই বেটা বেটা আইজা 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 গুড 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 হ্যাঁ আগে আগে আইজা আইজা বল বল ওগুরা জারিব বল ওগুরা আই রাখ ওখিন নক বি আমি আগর আছো দাদা আছে পরে আই না বল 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 এখন প্লেয়ার গয়ে আছে ইয়া আমি কগুয়া সাইলি উপস্থিত হইছো আহি আই যা আই যা আই যা আই যা আই যা অতুল পাসনে কোচ কৰিব লাগিব এতিয়া ঘূৰি আহোঁ দে দৌৰিব এই আগত খোজৰ লগত যাই থকা পোৱালি দেখাবি মাৰাথান দৌৰ প্ৰতিযোগিতাসকল আহি আছে আপোনালোকক দেখাই আছোঁ আহি আহি আমি বাঁহাকাজাৰী পাইছোঁ আহি সকলো প্লেয়াৰ আহি আছে বৰ্তমান আহি আছে দেখাবি মাৰাথান দৌৰ প্ৰতিযোগিতা কমল দাস তাইৰ ঘৰ বাখবুৰি হয় বৰ্তমান এয়া আহি উপস্থিত হৈছে হাইয়াবুৰি এয়া আহি আছে কমল দাস তীখাবুৰি মাৰাথান দৌৰ প্ৰতিযোগিতাৰ ফাৰ্ষ্ট পজিশ্যন আহি আছে এয়া আহি আহি হাইয়াবুৰি পাইছে আহি এয়া ছেকেণ্ড পজিশ্যন আহি আছে যা যা মিণ্টুদা মিণ্টুদা লাগি যাদা এইটো কল যাই কোনে নগাঁও আমি পোৱালিটো লৈ আছে যা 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 ঐ গৈছে অলপ হে আছে যা লাহে লাহে জিৰ' যাম যাম বল বল মজা মজা এইসমূহ প্ৰতিযোগী আহি আছে এয়া এইটো মানিপুৰ পোৱালি এইটো মজা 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 বাবা মজা আৰ্মি মানুহ
بلا بلا جاي اسو جاي اسو ضروره اهي আছে যা এ মজা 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 3 নম্বর 4 নম্বর লাগাটা কাহি আছে ইয়া টিখাবি মাঠান্ডর উপর যে যা আহি আহি আমি ইয়া দীপিকা পাইছো আহি আহি আছে عيدا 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 second position ahi ase tikhaburi mathandor protijogita ahi ahi ami tikhaburi sign paisu ahi bortoman komu khele ami ahi ase bortoman ya second ahi ase first goisa agor baru aru ahi ase